আজিৰ কবিতাটিৰ নাম সাগৰিকা। সাগৰিকা, আজি তোমাৰ দুচকুত সাগৰৰ গভীৰতা, শীতল চাৱনি, চকুৰ পতা ৰ'দ খহনীয়া, যেন কেঁচা ৰ'দৰ সুবাস। সৌ দূৰৈৰ পৰাই ভাহি অহা তোমাৰ দেহৰ কেঁচা গোন্ধ আজি মোৰ নাকত লাগিলহি, যেন তোমাৰ ওঠত উঠ থৈ মই এসাগৰ মৌ চুহিম। হিয়া উজাৰি তোমাক মৰম দিম, পৃথিৱীৰ সৰ্বোচ্চ মৰম। তুমি জিৰাবা মোৰ শীতল বুকুত, সাবত মাৰি ধৰিম মই তোমাক মোৰ বুকুৰ মাজত, নীলা আকাশৰ তলত। তোমাৰ আৰু মোৰ প্ৰেমৰ সাক্ষী হৈ ৰব আকাশ বতাহ, নদ নদী, জোন বেলি তৰা। ভয় খাবা নেকি, ভেকুৰিবা নেকি উচুপি উচুপি, আমাৰ যে নিৰ্মল প্ৰেম, নিৰ্ভুল নোহোৱা অন্তহীন, যুগে যুগে চিৰযুগে। সাগৰিকা, মই তোমাৰ, তুমি মোৰ, মাথো মোৰ। সৌ নীলা সাগৰৰ দৰে গতিবিহীন বৈ যোৱা জুৰিৰ দৰে। আজিৰ কবিতাটি আমালৈ প্ৰেৰণ কৰিছিল বেলতলাৰ পৰা ববিতা লহকৰে।